এখন এখন বিলুপ্তি হওয়া এখন বাইক আসলে মই যেতিয়া কিনিব গৈছিল তেতিয়া এখন খুব কম আসলে আমার ধেমাজি ডিস্ট্রিক্টর অকল এখনে আসলে আসলে আমি আহিছিলোঁ এখন বাইক বিশেষ বাইক চাবলৈ এই বাইকখন চাই লওক আপোনালোকে রয়্যাল এনফিল্ড দেখিছে 1980 চনৰ বুলেট 350 আৰু দেখিছে আপোনালোকে মই বাইকৰ বিষয়ে বিশেষ নাজানো সুধিম এতিয়া গিয়াৰ ৰাইট চাইডে আছে আৰু এইফালে ব্ৰেক এইফালে ছাৰ কিবা ক'ব বাইকখন দেখি 1980 চনৰ বাইকখন দেখি আপোনাৰ কেনেকুৱা লাগিছে ভাল লাগিছে যথেষ্ট ভাল লাগিছে এতিয়া আপুনি এবাৰ ৰাইড দি দেখুৱাওক আমাক এইটো মাৰি দিয়ক এইটো এম্পেয়াৰটো মিলাই ল'লে হ'ব জাষ্ট এইটো চাবি অন কৰিলে অন কৰাৰ পিছত এইটো হ'ল এম্পেয়াৰ এইটো ধৰক এইটো ভিতৰ ফালে ঠেলি থওক তাৰপৰা আৰু এইটো হ'ল এম্পেয়াৰ কাটা এই কাটাটো আপুনি এইটো সোমাজত থাকিব লাগিব ৰেড ফালেও যাব নোৱাৰিব গ্ৰীণ ফালেও আহিব নোৱাৰিব এতিয়া আপুনি কিকটো মাৰি দিয়ক ষ্টাৰ্ট হৈ যাওক এতিয়া কিক মাৰিলে নহয় ইয়াত হেৰি হৈ দিয়ক এতিয়া কিকটো মাৰি দিয়ক এক্সেল নিদিলেও হ'ব হেৰি নহয় নিউট্ৰেল হৈ আছে নাই নিউট্ৰেল হৈ আছে বহাই দিয়ক সেইটো যদি এইটো এতিয়া কাটা এম্পেয়াৰ কাটা লৈ আহিলে দেখি যদি ৰাইট হেণ্ড ৰেডৰ ফালেও থাকে তেতিয়া কিকটো বেগ মাৰি আপোনাৰ ভৰি সুবিধা কৰে আৰু যদি সেইটো নকৰোঁ বুলি তেতিয়া সেইটো এম্পেয়াৰ যদি মিলাই দিলে এতিয়া আপুনি ক্লাছ চানক এইটো সৰুডাল ক'ত আছে চাই লওক সৰুডাল ইয়াতে আছে এতিয়া ওপৰলৈ দাঙি দিয়ক ডাঙৰডাল বাহিৰডাল ডাঙৰ অৱশত পাৰিলেগে গিয়াৰ বুলি আৰু তেতিয়া খুব সৰুৰ পৰাই মোৰ ৰয়েল এনফিল্ড চলাই পোৱা নাছিলোঁ কিন্তু খুব মন আছিলে মোৰ অল্ড মডেল এখন চলোৱা আৰু সেইটো কাৰণে মই ধেমাজিত খবৰ পাইছিলোঁ যে ধেমাজিত নিলাম হ'ব আৰু তেতিয়া মই এখন উলি যোৱা বাইক 1990 চনৰ পৰাই এখন বন্ধ হৈ থকা এখন বাইক মই টানি আনিছিলোঁ ঠেলি ঠেলি আৰু আনি বনালোঁ বনাই আজি এয়া তিনিবাৰ ধুবলগীয়া হৈছিলে মই পোনে প্ৰথম আনি নিলামৰ পৰা আপুনি আনিছিলে ন কিমান পৰিছিলে আপোনাৰ নিলাম নিলামটো আছিলে বেছি নহয় চৰকাৰী নিলামটো বেলেগ আছিলে কিন্তু বেলেগ মানুহৰ পৰা মই ল'লোগৈ গতিকে মই দাগত অলপ আগদিনাই এটা ৰেট ফাইনেল কৰি থৈছিলোঁ 18,000 টকাত এখনতো অকল থেচিছ থকা চাইকেল আছিলে আৰু পিছদিনাখন বেলেগকৈ মানে আহি পিনি এখন লাগে বুলি কোৱাৰ কাৰণে হেৰি কৰিলে এইটো কি মই 24,500 পৰিলেগৈ সেইদিনা আৰু আনি বনাই মেলি মোৰ 40+ উঠিছিলে তাৰপিছত কাগজ পত্ৰ কৰিলোঁ মানে 60 ওপৰত হ'ব হ'লে কেনেকৈ চলে চাই লওক এইটো নিউট্ৰেল আছে নাই চাবলৈ হ'লে ক্লাছ টানি কিক মাৰিলেই হ'ল ক্লাছ টানি দিলে কিকটো ফ্ৰী হৈ থাকে সেইটো চাওক এইটো নিউট্ৰেল আছে মানে আৰু কিক আৰু গিয়েৰ একেডাল চাপতে আছে ইঞ্জিনত কিকো একেডালেই লিভাৰ সেইটো আকৌ বেগ হেৰি গিয়াৰো হৈছে এতিয়া মই ষ্টাৰ্ট কৰিবলৈ হ'লে এম্পেয়াৰ মিলাই ল'লে হ'ল এম্পেয়াৰ মিলাই এইটো কিহত আছে প্লাছ চিন নে মাইনাছত চাই ল'লে হ'ল যদি সোমাজত থাকে মই অনলি কিক মাৰিলে ষ্টাৰ্ট হ'ব আৰু এই নিউট্ৰেল লিভাৰডাল এইফালে যেতিয়া আপুনি গিয়াৰ লগাই লগাই গৈ থাকিব এনেকৈ গিয়াৰ লগাই লগাই গৈ থাকিব তেতিয়া এইডাল আহি ওপৰ পাইছে আৰু যেতিয়া ওপৰ পাই আপুনি বাইকখন ক'ৰবাত ৰখাবলগীয়া হ'ল বা চলাই যাওঁতে আপুনি নিউট্ৰেল ল'বলগীয়া হৈছে ক'ৰবাত ৰখিবলগীয়া হ'ল তেতিয়া বেলেগ বাইকৰ নিচিনা ডাইৰেক্ট গিয়াৰ লিভাৰডাল টানি থাকিবলৈ কাৰণে এইডাল নিউট্ৰেল লিভাৰ বুলি কয় এইডাল লাহেকৈ মাৰিছে চলাব পাৰে আৰু এইটো তেতিয়া বাইক নিউট্ৰেল আৰু এখন ধেমাজিত বিশেষকৈ তেতিয়া মেকানিক নাছিলে মই নিজে শিৱসাগৰ বনাই
ভাল লাগিলে পুৰণি ডিজাইনৰ বাইক চলাইছো। অঁ ঠিক আছে, ওলাই যা নেকি? ওলাই যাওঁ। ঠিক আছে ঠিক আছে।